অভিধত আক্রান্ত লিওনেল মেসি লাইভ আৰলৈ স্বাগতম জনাইছো মই কৃপাঞ্জল ফুটবলাৰ লিওনেল মেসি কোভিডত আক্রান্ত হোৱাৰ খবৰ আহিছে পিএসজিৰ দলৰ ফুটবলাৰ খেলুৱৈ মেসি হেহতিয়া স্বাস্থ্য পৰীক্ষাত কোভিড পজিটিভত আক্রান্ত হৈছে মেসি মেসিকে ধৰি পিএসজি দলটোৰ তিনিজন খেলুৱৈ আক্রান্ত হৈছে কৰোনাত হেহতিয়া খবৰ ফুটবলাৰ লিওনেল মেসি কোভিডত আক্রান্ত হৈছে পিএসজি দলৰ ফুটবলাৰ খেলুৱৈ তেওঁ হেহতিয়া স্বাস্থ্য পৰীক্ষাত কোভিড পজিটিভ ধৰা পৰিছে তেওঁৰ মেসিকে ধৰি পিএসজি দলটোৰ তিনিজন খেলুৱৈ আক্রান্ত হৈছে কৰোনাত একেদৰে পশ্চিমবংগত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে দেওবাৰৰ দিনটোত 6153 গৰাকী আক্রান্ত হৈছে কৰোনাত কলকাতাত 3194 গৰাকী আক্রান্ত হৈছে বিগত 24 ঘণ্টাত ৰাজ্যখনত কোভিডত 8 জনৰ মৃত্যু হোৱাৰ খবৰ আহিছে এয়া পশ্চিমবংগৰ প্ৰহা খবৰ কোভিডত সংক্ৰমণ হোৱা বৃদ্ধি পাইছে দেওবাৰৰ দিনটোত 6153 গৰাকী আক্রান্ত হৈছে কৰোনাত কলকাতাত 3194 জন আক্রান্ত হৈছে কৰোনাত বিগত 24 ঘণ্টাত ৰাজ্যখনত কোভিডত 8 জনৰ মৃত্যু হৈছে আজিৰ পৰাই দেশজুৰি 15ৰ পৰা 18 বছৰৰ শিক্ষাৰ্থীক প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া 7 দিনৰ ভিতৰতে নিৰ্ধাৰিত বয়সৰ শিক্ষাৰ্থীক প্ৰতিষেধক প্ৰদান সম্পূৰ্ণ কৰাৰ লক্ষ্য লোৱা হৈছে অসমত প্ৰতিখন জিলাৰ উপায়ুক্তক স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই নিৰ্দেশনা জাৰি কৰিছে জিলা ভিত্তিক তালিকা প্ৰস্তুত কৰাৰ নিৰ্দেশ দিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে আমি জনাইছো দুলীয়াজানত ভেকচিন প্ৰদান প্ৰক্ৰিয়াৰ শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰী আৰু গুৱাহাটীৰ গোপাল বড়ো হাইস্কুলত স্বাস্থ্যমন্ত্ৰীয়ে কৰিব শুভাৰম্ভণি আৰু কিছু সময়ৰ পাছতে দুলীয়াজানত শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু 10 বজাৰ লগে লগে স্বাস্থ্যমন্ত্ৰীয়ে মুকলি কৰিব মহানগৰীত শুভাৰম্ভণি কৰিব এই কাৰ্যসূচী যিহেতু 15ৰ পৰা 18 বছৰীয়া শিক্ষাৰ্থীক 7 দিনৰ ভিতৰতে সম্পূৰ্ণ প্ৰতিষেধক প্ৰদান কৰাৰ কোভাক্সিনৰ প্ৰথমটো ড'জ দিয়াৰ ইতিমধ্যে লক্ষ্য লৈছে চৰকাৰে আৰু সেই লক্ষ্যত উপনীত হ'বলৈ তেওঁলোকে এসপ্তাহৰ সময়সীমা নিজে বান্ধি লৈছে আৰু সেয়া উদ্বোধন কৰিব আজি শুভাৰম্ভণি কৰিব কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী আৰু 10 বজাৰ লগে লগে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আমি 15 বছৰৰ পৰা 18 বছৰ বয়সৰ যিখিনি যুৱক যুৱতী হ'ব তেওঁলোকক আমি এতিয়া কাইলৈ শিক্ষা অনুষ্ঠান ভিত্তিত ভেকচিন দিয়াটো সিদ্ধান্ত লৈছোঁ প্ৰতিজন উপায়ুক্তক দায়িত্ব দিয়া হৈছে যে উপায়ুক্তই তেখেতৰ জিলাখনৰ যিমান শিক্ষানুষ্ঠান আছে 7 দিনত 7 ভাগত বিভক্ত কৰিব 3 তাৰিখৰ পৰা 9 জানুৱাৰী পৰ্যন্ত এই 7 দিনৰ ভিতৰত যদি প্ৰত্যেক দিনে যেইখনে পৰে 15খন 10খন 20খন সমানে তেওঁ 7 দিনৰ ভিতৰত শিক্ষানুষ্ঠানখিনি ভগাই ল'ব আৰু 7 দিনৰ ভিতৰত প্ৰতিখন শিক্ষানুষ্ঠানত ভেকচিন দি সম্পূৰ্ণ কৰিব আৰু 3 জানুৱাৰীৰ পৰা 9 জানুৱাৰীৰ ভিতৰত অসমৰ সমূহ শিক্ষানুষ্ঠানত আমি ভেকচিন দি সমাপ্ত কৰিম আমি এইটো এজ গ্ৰুপত আমি দেখিছোঁ 20 লাখ ভেকচিন দিলে হ'ব তাৰ কাৰণে ভেকচিন মানে মজুত আছে